আজি উচ্চতম ন্যায়ালয়ে 1951 চনৰ ভিত্তিবৰ্ষ নাকচ কৰি পেলাই 1971 চনেই ৰাখিলে। যদিও পৰাজিত হ'ল, কিন্তু এই আচল 1951 জন নায়ক হৈছে আজি শ্ৰী মতিউৰ ৰহমান আৰু তেওঁ সতীৰ্থসকল, যি অসম সন্মিলিত মহাসংঘৰ সদস্য আৰু বাকী সংগঠনৰ সদস্য হয়। তেওঁলোকে অকলে এই যুঁজখন আগবঢ়াই নিলে, তেওঁলোকে কাৰোবাৰ চান্দা নুতুলিলে, তেওঁলোকে তাৰ পৰা তেওঁলোকৰ কোনো পৰিচয় নগঢ়িলে, তেওঁলোকে কোনো তাৰ পৰা টকা পইচা নুঘটিলে, তেওঁ না মন্ত্ৰী হ'ল না MLA হ'ল। কিন্তু অসম আন্দোলনৰ প্ৰকৃতাৰ্থত যোনখিনি আমি লক্ষ্য উদ্দেশ্য লৈ আগবাঢ়িছিলোঁ, সেইটো তেওঁলোকে সেই সিদ্ধান্ত লৈ সেই তাক সফল কৰিবলৈ তেওঁলোকে আগবাঢ়িলে। আৰু তেওঁলোকে বহুতখিনি কিন্তু জিকিলেও, তেওঁলোকে 2014 চনত জাষ্টিছ ৰঞ্জন গগৈ নেতৃত্বাধীনত তেওঁলোকৰ এটা দুজনীয়া বিচাৰপীঠে ৰায়দানো দিলে যে 1951 চনৰ ভিত্তিবৰ্ষ হ'ব লাগে বুলি তেওঁলোকে ভাবে, সেইকাৰণে 5জনীয়া বিচাৰপীঠে প্ৰেৰণ কৰিলে। কিন্তু সেই আশা আকাংক্ষা 5জনীয়া বিচাৰপীঠে কিন্তু নাকচ কৰা নাই। সেই আকাংক্ষা যদি 1951 চনৰ যদি আশা আকাংক্ষা নাকচ কৰিছে, সেয়া নাকচ কৰিছে আমাৰ নিজৰ নেতাসকলে। কিন্তু অসম চুক্তি স্বাক্ষৰ কৰা আছু, অগপ, অসম চৰকাৰ, কেন্দ্ৰীয় চৰকাৰ সকলোৱে 51ৰ বিৰোধী তীব্ৰ বিৰোধিতা কৰিলে আৰু 1971 চনৰ সপক্ষে তেওঁলোকে শপত মাগিলে। অথচ এই যোনখিনি প্ৰতিনিধিয়ে আমাৰ কেন্দ্ৰত আছে বা অসম চৰকাৰত আছে, যিসকলে আমাক আমি নিৰ্বাচিত কৰি পঠাইছোঁ, তেওঁলোকে এই বিধে জাতীয় বিষয়টো লৈয়ে তেওঁলোকে পৰিচয় কৰিলে। কিন্তু মূল সময়ত তেওঁলোকে গৈ এনেকুৱা এটা প্ৰবঞ্চনা কৰিলে। অথচ আনফালে আপুনি যদি চাবলৈ যায়, শ্ৰী মতিউৰ ৰহমান ডাঙৰীয়াই আৰু তেওঁৰ সতীৰ্থসকলে কাৰোবাৰ চান্দা তোলা নাই। তেওঁলোকে না মন্ত্ৰী না MLA হ'বলৈ তেওঁলোকে খুজিলে বা প্ৰচেষ্টা চলালে। তেওঁলোকে কোনো এই বিষয়টো লৈ পইচাও কৰা নাই, তেওঁলোকে কোনো পাব্লিচিটিও কৰা নাই। শ্ৰী মতিউৰ ৰহমান ডাঙৰীয়া ছেকেণ্ড ক্লাছ শ্লিপাৰত ট্ৰেইনত উঠি দিল্লীলৈ আহে কেছ কৰিবলৈ। আৰু আন যিসকল আমাৰ জাতীয় সংগঠনৰ নেতা, এই বিষয়টো লৈ কিন্তু নিজৰ পৰিচয় গঢ়িলে, নিজৰ টকা পইচা গঢ়িলে আৰু নিজৰ লাভত থাকিলে, জাতিৰ স্বাৰ্থটো জলাঞ্জলি দিলে। এইটো এটা আমি অসমৰ মানুহ ৰাইজে এইটো উপাসনি শিক্ষা ল'ব লাগে। যদি সততা আৰু সত্যনিষ্ঠাৰে এই বিষয়সমূহত জাতীয় বিষয় লৈ আমি আগবাঢ়োঁ, শ্ৰী মতিউৰ ৰহমান ডাঙৰীয়া আৰু তেওঁৰ সতীৰ্থসকল নিশ্চয় নিশ্চয় আমি জয়লাভ কৰিব পাৰিম। সেইকাৰণে এই সময়ত আমাৰ নিৰাশ হোৱাৰ কোনো মানে নাই। আমাৰ যি উদাহৰণ দেখুৱাই থৈ গৈছে সন্মিলিত মহাসংঘ, তেওঁলোকৰ সদস্য আৰু শ্ৰীমতী ৰহমান ডাঙৰীয়া, তেওঁৰ পৰাও তেওঁলোক আমি অনুপ্ৰেৰণা লৈ পেলাই আমি আগবাঢ়িব লাগে। আৰু যি এতিয়া আমাৰ সংৰক্ষণৰ যুঁজ আছে বা NRC পুনৰীক্ষণৰ যুঁজ আছে, সেইটো আমি সত্যনিষ্ঠাৰে আগবঢ়ালে নিশ্চিতভাৱে আমি সফল হ'ম। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।